চলচ্চিত্র উদ্যোগের কারণে মই ব্যক্তিগতভাবে মই মর্মাহত কিয় হয়েছো যার অভিনয় চাই পেলায় ককা দেউতা নাতি নাতি যার অভিনয় চাই আমি সরুতে যে এইজন মানুষের নিচিন আমি পারিম নে কেতিয়াবা অভিনয় করবলে তেওঁলোকত পারিম নে কেতিয়াবা অভিনয় করবলে কিন্তু সেই মানুষজন মই যদি প্রফেশনালিজম বা সময় জ্ঞান টাইম যেটা মেইনটেইন শ্যুটিংয়ের ক্ষেত্রতো কৈছো সেইজন ব্যক্তি হয়েছে নিপন গোস্বামী অসমীয়া ছবির কারণে একটা ডাঙর ক্ষতি বলে মই ভাবো আর তেওঁ রুগিয়া দেহারেও তেওঁ কাম করে যায় কিন্তু যদি আমাক গম পাব নিদে যে মোৰ স্বাস্থ্যটো বেয়া আর অসমীয়া চলচ্চিত্র মই এটা কথা কওঁ তেওঁলোকে আমার বহুত কেইখন ছবি কাম করেছিল হিয়া দিয়া নিয়া কাদম্বরী মিঠা মিঠা লগন প্রিয়া মিলন আরম্ভ করে বহুত কেইখন ছবি কাম করেছিল প্রথম যেটা যিজন ব্যক্তির লগত যেটা মই সন্মুখা সন্মুখী অভিনয় করেছিল মই মানে মোৰ নিজৰ মই বিশ্বাস করব পাৰা নাই যে সেইজন মানুহৰ লগত মই অভিনয় কৰি আছো কিন্তু শিকিছো যি এখন শিকিছো এটা নিপন গোস্বামীর পৰা শিকিছো যেহেতু তেওঁ পুনে ফিল্ম ইনস্টিটিউটৰ পৰা পাস কৰা এজন ব্যক্তি আছিল মই নিপনক কেতিয়াও সুধিছে আপুনি তেতিয়া তেওঁৰ লগত কণ্টেম্পৰৰী এক্টৰ আছে শত্ৰুঘ্ন সিনহা নবীন নিশ্চলৰ পৰা আৰম্ভ কৰি যে সেইজন মই আপুনি অসম তাতে কি এষ্টাব্লিছ হ'ল কৈছে নাই মই অসমীয়া ছবিৰ কাৰণে যি কৰিছোঁ অসমীয়া সন্তান হিচাপে অসমীয়া অভিনেতা হিচাপে অসমীয়া চলচ্চিত্ৰৰ কাৰণে যি কৰিম অসমীয়া ছবিৰ কাৰণে কৰিম আৰু মই এটা কথা কওঁ যে নিপন গোস্বামীৰ যিখিনি সময় জ্ঞান মানে শ্যুটিংৰ ক্ষেত্ৰত মই কৈছোঁ আৰু পাংচুৱেলিটি এজন এজনে ব্যক্তি আছে এজন হৈছে নিপন গোস্বামী আমি তেওঁৰ কেৰাঙুলি যোগ্য নহয় বুলি মই ভাবোঁ অঁ মই যেতিয়া লাষ্ট তেওঁক আহি মই তিনিদিনৰ আগত মই লগ পাই গ'লোঁ আশীৰ্বাদ লৈ গ'লোঁ যে নিপন দা মই ছবিখন কৰিব ওলাইছোঁ ছবিখনত আপোনাৰ আশীৰ্বাদ লাগিব খুব খেহাই খেহাই তেওঁ কৈছে যোৱা ছবি খুব ভাল হ'ব তুমি আৰু মোৰ প্ৰতি যথেষ্ট মৰম আছে আৰু নিপন দাৰ সেই আশীৰ্বাদটো শেষ মুহূৰ্তত মোক এটা আশীৰ্বাদ দি গ'ল মোৰ ৰাঘৱ ছবিখনৰ কাৰণে আৰু নিপন দাৰ আত্মাই চিৰশান্তি লাভ কৰক তাকে কামনা কৰিছোঁ মই প্ৰথম যেতিয়া তেওঁ মই এতিয়া মনত পৰিছে 89ত যেতিয়া তেওঁৰ লগত মই প্ৰথম অভিনয় কৰিছিলোঁ যে যিজন ব্যক্তিৰ চিনেমা চাইছোঁ সেইজন ব্যক্তিৰ লগত এতিয়া মই একেলগে অভিনয় কৰিব কৰিম মোৰ হাত ভৰি কঁপিছিল নিপন গোস্বামীৰ লগত প্ৰথম অভিনয় কৰোঁতে আৰু সেইজন ব্যক্তিয়ে ইমান ইজি কৰি দিছিল যে নাই তুমি এজন অভিনেতা কেৰেক্টাৰ এটাৰ লগত অভিনয় কৰি আছা আৰু সেইজন নিপন গোস্বামীৰ লগত প্ৰথম মোৰ সেই বহুত স্মৃতিয়ে মনত গৈছে হিয়া দিয়া নিয়া হওক মিঠা মিঠা লগন হওক কাদম্বৰী হওক কাদম্বৰীৰ ক্ষেত্ৰতো মই দেখিছোঁ ইমান প্ৰফেশ্যনেল এজন ব্যক্তি অকল টকা পইচাৰ ক্ষেত্ৰত নহয় সময় জ্ঞান আৰু শ্বুটিঙত কেনেকৈ মেইনটেইন কৰিব লাগে এটা অনুষ্ঠান আছিল নিপন গোস্বামী মই ভাবোঁ এজন ব্যক্তিয়ে নহয় নিপন গোস্বামী এজন এটা অনুষ্ঠান আছিল বুলি ভাবোঁ